এজন বিধ্বস্ত প্রেমিকক দুর্বল বলি ভবাটো ভুল। যি এনে এক নরখাদক যাকে স্বীকার করে, শরীরেই নহয় আত্মায়ও পরিত্যাগ করে। স্বীকার হব আপনার, স্বীকার হব আমার, আর আমার সকলরে স্বীকার করব শঙ্কর সিকারিয়ে। আর এই শঙ্কর সিকারির রূপত আহি আছে আমার সকলরে প্রিয় কণ্ঠশিল্পী তথা অভিনেতা জুবিন গার্গ, কেন আহি আছে সিনেমা স্বীকার। আর এই স্বীকারর প্রিমিয়ার শো উপলক্ষে আমি আহি উপস্থিত হয়েছি অনুরাধা সিনেমা হলত। আশাটোতো সবৰে থাকে, সিনেমা এখন মুক্তি দিয়াৰ পিছত মানুহে চাওক, মানুহে আদৰি লওক। আৰু চিনেমাখনত আমি কিছু কিছু নতুন এলিমেণ্ট ভৰাবলৈ ট্ৰাই কৰিছোঁ। ছুপাৰ লেভেলত নহ'লেও আমি চিনেমাখনত CGI VFX তেনেকুৱা ধৰণৰ বস্তুবিলাক অলপমান ইউজ কৰিবলৈ ট্ৰাই কৰিছোঁ। এতিয়া ৰিলিজ হোৱাৰ পিছতে মই ক'ম যে আগতে মই কি কৰোঁ। মই এক্টিং কৰিছোঁ, এতিয়া মই নিজে কৈ থাকিলে ভাল নহয়, মানুহে ক'ব লাগিব, মানুহে চাওক, চাই পেলাই কওক, সেইটো লাগে। খালি চাবলৈ আহক। স্বীকাৰ ডাঙৰ চিনেমা, অসমৰ ইতিহাসত চাগে এখন মস্ত চিনেমা এখন, আৰু বাহিৰত শ্বুটিং কিবা কিবি আৰু বহুত বহুত খেল আছে ইয়াত, সেইবিলাক কৰিবলৈ চেষ্টা কৰিছোঁ প্ৰথমবাৰৰ কাৰণে। এতিয়া চবে চাবলৈ আহক। এটা মোমেণ্ট আহিব, মোমেণ্টটোত মই ভগৱানক ধন্যবাদ দিওঁ যে প্ৰভু আপুনি এই বিদেশত আহি দিলেতো দিলে, একদম অসমীয়া ছোৱালী এজনী সহায় কৰিবলৈ দি দিলে, ধন্যবাদ প্ৰভু। মই ৰাইজক অকণমান হাঁহি স্বীকাৰ কৰিব পাৰিম আৰু একদম ফানিকৈ এটা খুব এনজয় কৰিব মই জানো। আপোনালোক সকলো চাবলৈ আহিব, এইখিনি সুবিধা পাইছোঁ কাৰণে কওঁ যে শ্যাম ভট্টাচাৰ্য, তেওঁকো বহুত বহুত ধন্যবাদ যে অসমীয়া চিনেমা এখন বাহিৰত নি ইমান ব্যয়বহুলকৈ কৰিছে। আশা কৰিছোঁ অসমীয়া ৰাইজে ভাল পাব। মোৰ চিনেমা চৰিত্ৰটো অকণমান তুমি ৰিলেট কৰিব পাৰিবা, তেখেত প্ৰিণ্ট জাৰ্ণেলিষ্ট হয়, তুমি বাৰু ডিজিটেল মিডিয়াৰ তুমি জাৰ্ণেলিষ্ট হয়, তাই এগৰাকী জাৰ্ণেলিষ্ট আৰু তাই এটা খুব ইম'শ্যনেল জাৰ্ণি চিনেমাখনত চাবলৈ পাব আৰ্লিনৰ। আৰু ঘটনাক্ৰমে শংকৰহঁতক তেওঁ লগ পায় লণ্ডনত, লগ পোৱাৰ পাছত তাইৰো জীৱনটো আৰু তেওঁলোকৰো জীৱনত এটা টাৰ্ণিং পইণ্ট এটা হয়, আৰু সেই টাৰ্ণিং পইণ্টটো কি হয় তাৰপিছত তেওঁলোকৰ আটাইবিলাকৰ জীৱন ক'ত যাই পেলাই লাগে জানিবলৈ স্বীকাৰ চাব লাগে। এইখন মোৰ প্ৰথম, এইখন মোৰ দ্বিতীয় চিনেমা হয় আৰু বহুত ভাল লাগিছে বহুত। আৰু দাদাৰ লগত এখন মোৰ ছেকেণ্ড চিনেমা হয়, তেখেতৰ লগত এখন কৰিছোঁ, বহুত ভাল লাগিছে। আৰু আৰু এইখিনি মৰম মানে যিমানখিনি পাই আছোঁ বহুত ভাল লাগিছে, বহুত কৃতজ্ঞ, বহুত ব্লেছ। আশা কৰোঁ আৰু যাতে আমাৰ গোটেই অসমবাসী ৰাইজ উঠি আহে আৰু স্বীকাৰ চাবলৈ আহে।